দেখি যাই এই ভিড় নির্জনতার, বর কোলাহল কিনু শিয়র নিঃশব্দতার, রঙানীরা জন্মেরা পোহর শুই যাও মই নুশুৱাই মহানগর, দূর কৰবা কার দুচকু থৈ অহা মোৰ সেই হাঁহিবোৰ বিচাৰো মায়াবী ৰাতিৰ বুকু, চিটি লাইট কানে কানে কি কৈ যায়, চিটি লাইট কোন আহে কোন ঘুরি ঘুরি যায়, চিটি লাইট কি পায় কি হেরুয়ায়, চিটি যি করে করক বাবা, মইতো নিজৰ ছোৱালীজনীক বচাব নোৱাৰিলোঁ, আৰু এজনী ছোৱালীক মই এনেকে মৰিবলৈ এৰি দিব নোৱাৰো। তই চিন্তা নকৰিবি, যিমানে শক্তিশালী আত্মা নহওক কিয় মই তাক বান্ধিম। কি বিপদত পৰিলোহি আমি, ঐ এনেই ভূত পেটে পিছা নিৰিছে তাতে এই ৰাতিখন শ্মশানত, এতিয়া আৰু বাঘৰ আগত নেলুটো পাতি দিয়া নিচিনাই হৈছে আৰু, মোক খাহি আহ বাঘ। এই তই অলপ মনে মনে থাকিবি নে? মনে মনে থাকিম আৰু, আজিৰ পৰাতো মনে মনে থাকিম আৰু। হেল্ল' অ' পিতাই, তই শুলি নে কি? হে, বৰ ইমাৰ্জেঞ্চি কথা এটাৰ কাৰণে ফোন কৰিছোঁ অ'। শুলি আৰু মই যিয়ে কওঁ, বেলেগ এটা ল'ৰা চাই লওঁ বুলিয়ে কবি আৰু, ঐ মই নেবাচিম চাগে আৰু। এতিয়ালৈকে ঠিকেই আছে, ইয়াৰ পিছতে কি হয় নাজানো আৰু। মই শ্মশানলৈ আহিছোঁ, বাৰীৰ পিছফালে এই আমজোপাৰ তলতে দহ পোন তামোল পুতি থৈছোঁ, মোৰ সকামত সেইখিনিকে খৰচ কৰিবি দে, আজি কি হয় ঠিকনা নাই আৰু। এতিয়া থৈছোঁ দে, ৰাতিপুৱাই ফোন কৰিম যদি মই বাচোঁ, আৰু যদি নাবাচোঁ হ'ব দে পিতা, ৰাখিছোঁ দে। অ' দে, কোনফালে গ'লি? অ' দাই, অ' দাই, কোনফালে গ'লি অ? অ' দাই, মই গম পাইছোঁ তই মোক ভয় খুৱাবলৈ কৰি আছ, মোৰ হাৰ্টৰ প্ৰব্লেম আছে অ' দাই, তই নাজান নেকি? অ' দাই,
এই আহিব লগা পরিস্থিতির কারণে সাবধান হবে। যেকোনো যেকোনো ঘটনা ঘটিব পারে, যদি কেনেবাকো কিবা গড়বড় হয় নহয়, কোনোবা এজন যে মরিব সেইটো খাটাং। দরজা দরজা খিড়কিবোৰ বন্ধ কর, বন্ধ কর, সময় আহিছে, যায়া বন্ধ কর। মোক নামারিবি, নামারিবি, মই কলে নাই, দাই আছে তয়ে ইমানকে চিঞৰিছো শুনা নাই নেকি? কি হল ইমানকে চিঞৰিছো কিয়, বলিয়া হলি নেকি? ইমানকে মাতি আছো, মাত এষাৰ দিব নোৱাৰ। কত গৈছিল? কি মানুহৰ হাড় মানুহছো দেই, হিতাল এইখন ল বল, পূজা আৰম্ভ হ'বৰ হ'ল, সোনকালে আহ। বল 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 সোনকালে বল। তোমালোকে মোৰ লগত এইবোৰ কি কৰি যা, মোক খুলি দিয়া বিবেক, মোক খুলি দিয়া, তোমালোকে মোক মিছাতে পাগল হৈ যায় যা, মোক এৰি দিয়া বিবেক, মই পাগল নহয়, মই পাগল নহয়, মোক খুলি দিয়া বিবেক, খুলি দিয়া মোক। এই মহাকালী, মহাকালী, মা চামুণ্ডে মন্দমালী, এই মা তারা, কমন হয় তই, কিয় আছ ইয়াত, এই ছোৱালীজনীক তই কিয় অমনি কৰিছ ক? নক কবই লাগিব, কবই লাগিব, নহলে তোক মই এই কলহটোত বন্দী কৰি ৰাখিম। মোক এৰি দে,
মই এখন ঘৰৰ মালিক, প্ৰশান্ত মই। দাই, ও দাই, আ আম গিৰবি, মই প্ৰশান্ত, আ বাবা, আম গিৰবি, আ এইটো মনটো আছে, আ মনটো, আম গিৰবি, আ বন্দী করে থাম, মুখ যাবলে দে। তোক মই যাবলৈ কৈছো, তই তই ইয়াৰ পৰা আঁতৰি যা, ছোৱালী গাৰ পৰা আঁতৰি যা, যা যা, তই যাবই লাগিব, তই যাবই লাগিব, যা যা, নাযাওঁ, তই যাবি নে নাযাওঁ, নাযাওঁ, তই যাবি নে নাযাওঁ, তই এই গেৰি দিবি নে নিদিয় ক মোক, সব ঠিক হয়ে যাব, ডোন্ট ওয়ারি। মই এটা মিছা মানুহক বিশ্বাস কৰিছিলো, মিছা মানুহক, আৰু যিহেতু ভুলটো ময়ে কৰিছো আৰু সেই ভুলটো মই শোধৰণ কৰিম, মই মানে সব ঠিক হয়ে যাব, ডোন্ট ওয়ারি। হাত বাড়ি নাহিবি, হাত নাবাড়িবি, ইয়াক ইয়াৰ পৰা মুক্তি দিব লাগিব, নহলে ইয়াক ইয়াৰ পৰা খেদিবই নোৱাৰি।
যি কৰিবলগীয়া আছে কৰক। আমি সকলো আপোনাৰ লগত আছো। যা ভিতৰত, যা ভিতৰত, তোক মই ভিতৰত যাবলৈ কৈছো, যা। এই ঘরটোত তার যিমানখিনি বস্তু বাহিনী আছে, কাপড় কানির পৰা আদি করে সকলোখিনি কালি জ্বলাই দিব লাগিব। আর মোর যেটো ধারণা, তার মৃত্যুর পিছত তার কৃতকর্ম করা হওয়া নাছিল নেকি? নাই, সি মরার পাছত বাইদেউ একো করবলকে নাপালে, পুলিশে লৈ গল। মই ঠিকেই অনুমান করেছিলাম। এই ঘরটোর দক্ষিণ ফালে একটা বেয়া বস্তু পুতি থোৱা আছে। আর সেই বস্তুটো পূজা করে ময়ে পুতি থৈছিল। কি? ও, মোর ভুল হৈ গেল, বহু ডাঙর ভুল হৈ গেল। মই এটা মিছা মানুহক বিশ্বাস কৰিছো, মিছা মানুহক। আৰু যিহেতু ভুলটো ময়ে কৰিছো, আৰু সেই ভুলটো মই শুধৰণ কৰিম। মই মানে আপোনাৰ কাৰণে ইমান বহুল নহয়। মই মই মাছ মহান কালীৰ ভক্ত, মহাকালৰ আৰাধনা কৰো মই। কিন্তু মই কেতিয়াও মানুহৰ অন্যায়ৰ কাৰণে পূজা কৰা নাই, আৰু ভৱিষ্যতলৈও নকৰো। মই বহুত ডাঙৰ ভুল কৰি পেলাইছিলো, বহুত ডাঙৰ ভুল। মই ভুল কৰিছিলো আৰু ইয়াৰ প্ৰায়শ্চিত্ত মই নিজেই কৰি মই নিজেই কৰিম। মই মই সকলোখিনি ঠিক কৰি দিম। আমি পোহর হলে এই সকলবোর বস্তু জ্বলাই দিব লাগিব, আর এই অস্থিখিনি বিসর্জন দিব লাগিব, নহলে আমি কোনো কোনো বাঁচি থাকিব নোৱাৰো।
এইটো মোৰ হাতত দে। এইটো কি? প্ৰশান্তৰ অস্থি। অস্থি? বাইদেউয়ে তলতে ৰাখিছে, বিসৰ্জন কৰিবই নোৱাৰে, পুলিচে লৈ গ'ল। এইটোৱে হৈছে একমাত্ৰ কাৰণ। এই অস্থি বিসৰ্জন নিদিলে আত্মাবিলাকে কেতিয়াও মুক্তি নাপায়, আৰু সেইবোৰ আত্মাক বশ কৰিবলৈ বহুত বহুত কষ্ট হয়। অমাৱস্য বা গ্ৰহৰ স্থিতিৰ পৰিৱৰ্তনে এই আত্মাবোৰক বহুত শক্তিশালী কৰি তোলে। শুন, ৰাতিপুৱা বোলে আৰু বেছি সময় নাই, আমি পোহৰ হলে এই সকলোবোৰ বস্তু জ্বলাই দিব লাগিব আৰু এই অস্থিখিনি বিসৰ্জন দিব লাগিব, নহলে আমি কোনো বাচি থাকিব নোৱাৰো, বিশেষকৈ এই ছোৱালীজনী। যি কৰিব লগা আছে ময়ে কৰিম, কিন্তু জুলিক এনেধৰণে মই চাই থাকিব নোৱাৰো, প্লিজ মোৰ জুলিক ঠিক কৰি দিওঁ। মই আৰু এজনী ছোৱালী হেৰুৱাব নোৱাৰো। তেখেতৰ আত্মাই মুক্তি পাব, মুক্তি পাওক তেখেতৰ আত্মাই, বৰ ভাল মানুহ আছিল ছাৰ। তোমাদের একটা কাম করছুন, হাতখন দে। তোর হাতখন দে। মনত রাখিবি, এয়া হয়েছে তহঁতৰ ৰক্ষা কবচ, কেতিয়াও গাৰ পৰা নুখুলিবি, তহঁতক কোনেও কেতিয়াও একো কৰিব নোৱাৰে, মই কোৱা কথাখিনি মনত ৰাখিবি। বলাই দিয়া।
সাবধানে থাকি। মাঝে মাঝে আমাক খবর লবি। দাই আর ময়ও যামগে বলে ভাবি, এজনক ফোন করছো, তখেতে খবর দিলে গুছি যাম আর দুজনে। আপনালোক নোহা হলে আমি এই বিপদের পর হাত হারিব নিল হয়। দাই মন্টু, মই মাঝে মাঝে ফোন করে থাকিম আপনালোক। দিয়ক, ভালকে যাব। আইছো। ওই কান্দরা তো কি হল তোর? তেহলে মনত পড়ি গল নে? হব দে, যায় সিটি লাইট কি পায় কি হেরু।